আজি আমি কোনো ৰাজনীতি বা বিহুৰ ব বাতৰি সম্প্ৰচাৰ কৰিবলৈ ইয়াত অহা নাই আমি আহিছোঁ ৰহমৰীয়ালৈ এটি ব্যতিক্ৰমী বাতৰি প্ৰচাৰ কৰিবলৈ য'ত নেকি আজি প্ৰায় এবছৰ ধৰি এগৰাকী ক্ৰীড়া অনুৰাগীয়ে এগৰাকী সমাজ সেৱক বুলিয়ে ক'ব লাগিব যি ইন্দ্ৰজিত চেতিয়া যিয়ে নেকি প্ৰায় শতাধিক ফুটবলৰ অনুৰাগীক লৈ খেলুৱৈসকলক লৈ কণ কণ খেলুৱৈসকলক এগৰাকী প্ৰকৃত ক্ৰীড়াবিদ হিচাপে সৃষ্টি কৰিবলৈ নিৰলক প্ৰচেষ্টা চলাই আছে আপোনালোকে দেখাইছে কেমেৰা পাৰ্চন বিচাৰিলে আপোনালোকক দেখাই আছে কিদৰে শতাধিক বৃহত্তৰ ৰহমৰীয়া অঞ্চলটোৰ কেইবাখনো গাঁও আৰু চাহ বাগানৰ প্ৰায় শতাধিক য'ত নেকি তেৰ বছৰৰ তলৰ শিশু ইয়াত অংশগ্ৰহণ কৰিছিলে প্ৰায় এবছৰ ধৰি এইগৰাকী ইন্দ্ৰজিত চেত যিগৰাকী এগৰাকী প্ৰাক্তন সুদক্ষ খেলুৱৈ আছিল ঐতিহাসিক মিলনজ্যোতি সংঘ আৰু ডিব্ৰুগড় ৰেলৱে একাদশৰ হৈ তেওঁ সুখ্যাতিৰে ফুটবল খেলি অবিভক্ত ডিব্ৰুগড় জিলাতে এজন সুদক্ষ খেলুৱৈৰূপে পৰি পৰিগণিত হৈছিল সকলোৱে জানে ইন্দ্ৰজিত চেতিয়া তেওঁ প্ৰায় নিৰলক প্ৰচেষ্টাৰে সম্পূৰ্ণ বিনামূলীয়াকৈ এইসকল কণ কণ শিশুক কণ কণ খেলুৱৈক এগৰাকী প্ৰকৃত ফুটবল খেলুৱৈত পৰিণত কৰাৰ নিৰলভ প্ৰচেষ্টাত প্ৰায় এবছৰ ধৰি ব্ৰতি হৈ আছে আপোনাৰ কেমেৰা পাৰ্চনে দেখাই আছে আপোনালোকে দেখিছে একেবাৰে কণ কণ শিশুসকলক কিদৰে প্ৰশিক্ষণ দিয়া হৈছিল আজি এবছৰ আজি অন্তিম দিনা আজি সামৰণি দিন আপোনালোকে দেখিছে কেমেৰা পাৰ্চনে দেখাই আছে আমি ইন্দ্ৰজিত চেতিয়া যিজন অবিভক্ত ডিব্ৰুগড় জিলাৰ এজন সুদক্ষ খেলুৱৈ আছিল আৰু এই অনুষ্ঠানটিৰ আঠ ধৰোতা আৰু এই খেলুৱৈসকলৰ খেলুৱৈসকল সৃষ্টি কৰাৰ প্ৰধান সূতা ইন্দ্ৰজিত চেতিয়াৰ পৰা আমি কিছু মতামত ল'বলৈ চেষ্টা কৰিম আমি দেখিছোঁ এই পিছপৰা ৰহমৰীয়া অঞ্চলটোত আপুনি আজি প্ৰায় এবছৰ ধৰি প্ৰায় বিনামূলীয়াকৈ এইসকল শিশুক বা কণ কণ ফুটবল খেলুৱৈক এগৰাকী প্ৰকৃত ফুটবল খেলুৱৈ সৃষ্টি কৰাত আপুনি চেষ্টা কৰি আছে নিৰালকভভাৱে প্ৰথমে আপোনাৰ সুধিম যে কেনেকৈ আপোনাৰ প্ৰথমে ভাৱটো মনলৈ কেনেকৈ আহিল হয় পোন প্ৰথমতেই মই আমাৰ সংবাদদাত্ৰা প্ৰশান্ত কোঁৱৰ ডাঙৰীয়া দেৱলৈ মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আজি আমি প্ৰায় এবছৰ আগৰে পৰা আমি প্ৰস্তুতি কিছুমান চলাই আছিলোঁ ৰমৰীয়া অঞ্চলৰ আমাৰ অতি পিছপৰা জেগা যিহেতু ইয়াত আজি আপোনালোকে এটা প্ৰশংসনীয় দেখি আজি আমাৰ যিটো নিউজ কৰিবলৈ আহিছে তেখেত তেখেতক মই অশেষ আমাৰ ৰমীয়াবাসী হৈ আপোনাক ধন্যবাদ জন জ্ঞাপন কৰিছোঁ আজি আপুনি আপোনাক আমি জনাবলৈ প্ৰায় সুখী হৈছোঁ যিহেতু মই মোৰ প্ৰিয় এটা খেল আছিল ফুটবলেই গতিকে মই যিটো বয়সৰ পৰা মই খেল প্ৰদৰ্শন কৰিবলৈ গৈছিলোঁ কিন্তু যথেষ্ট বাধাৰ সন্মুখীন হ'ব লগা হৈছিল যিহেতু আমি প্ৰায় মেট্ৰিক পাছ কৰাৰ পাছতহে আমি বুট চুবলৈ পাইছিলোঁ তাৰপিছত গৈ এটা পৰ্যায় পাইছিলোঁ হয়তো আমি ইণ্টাৰ ডিষ্ট্ৰিক গেমবিলাক যেতিয়া খেলিবলৈ যাওঁ তেতিয়া আমি ষ্টেট লেভেলৰ আমি যেতিয়া এটা পৰ্যায়ত আমি প্ৰশিক্ষণ পাওঁ পোৱাৰ পাছত আমাৰ এটা অনুভৱ হয় আমি যদি সঁচাকৈয়ে এটা সৰুকালৰ পৰা আমি ফুটবল খেলখন যদি আমি শিকিলোঁহেঁতেন তেতিয়া নিশ্চয় আমি ইয়াতকৈ আৰু বহুত যথেষ্ট এটা আগবঢ়া মনোভাৱেৰে আমি খেল প্ৰদৰ্শন কৰিব পাৰিলোহেঁতেন গতিকে মোৰ আজি বহুত দিনৰ পৰাই মনত জাগি উঠে যিহেতু মোৰ অঞ্চল যিটো এটা সকলো অসমবাসী ৰাইজে জানেই যে আমাৰ এটা গৰাখহণীয়া এটা বিধ্ব অঞ্চল গতিকে সেই অঞ্চলত মানুহে জীৱন জীৱিকা যেনেধৰণে বাস কৰিবলৈ কষ্ট অনুভৱ কৰি আজি আছে তেনেকুৱা এটা থলত আজি এটা ক্ৰীড়া মনোভাৱ হ'বৰ বাবে যথেষ্ট এটা কষ্টদায়ক বুলি মই অনুভৱ কৰোঁ তৎসত্তেও কিন্তু মই এটা কথাই মই সদায় মোৰ মনত আহি থাকে যিহেতু আমি সৰু সৰু ল'ৰা ছোৱালীবিলাক আমি যেতিয়া ফিল্ডত দেখোঁ তেখেতলোকৰ যিটো প্ৰতিভা দেখোঁ সেই প্ৰতিভা যাতে আমি অসমৰ বিভিন্ন ঠাইত লগতে আমি সৰ্বভাৰতীয় পৰ্যায়ৰ দলত যাতে অংশগ্ৰহণ কৰাব পাৰোঁ তাৰ চেষ্টা মই বহুত দিনৰ আগৰ পৰা মনে কৰি থাকোঁ আৰু মোৰ কথাৰ আমাৰ ইয়াত যথেষ্ট ক্ৰীড়া প্ৰেমী ৰাইজ আছে সমাজকৰ্মী আছে আমাৰ বাণীকান্তদেৱ বৰ্তমান আমাৰ লগত আছেই তেখেতলোকেও যথেষ্ট মোক কৈ থাকে যে তুমি এটা কোচিং চেণ্টাৰ আৰম্ভ কৰা আৰু আমি সহায় সহযোগিতা কৰিম তেখেতলোকৰ পৰা আমি যথেষ্ট সহায় সহযোগিতা পাইছোঁ আৰু ইয়াত যিসকল অভিভাৱক আছে যিসকল প্ৰশিক্ষক ল'বলৈ অহা কণ কণ ল'ৰাসকলৰ যিটো এটা মনোভাৱ আজি সঁচাকৈয়ে এটা মোৰ বহুত আনন্দ লাগিছে আজি দুখ অনুভৱ কৰিছোঁ যিহেতু মই আজি যিখন খেল অসমৰ বিভিন্ন জেগাত দেখাব পৰা নাছিলোঁ কিন্তু তাতকৈ হয়তো ইয়াত ভাল ওলাব তো বাৰু যি নহওক আজি আমাৰ ল'ৰা ছোৱালীখিনিৰ ওপৰত মোৰ এটাই অনুৰোধ যাতে তেখেতলোকক আৰু মই উন্নত মানদণ্ডৰ এটা পৰ্যায়লৈ গৈ প্ৰশিক্ষণটো দিয়াব পাৰোঁ তাৰ কামনা কৰোঁ ধন্যবাদ জনাইছোঁ আমাৰ মাজত এইসকল খেলুৱৈ আছে ন খেলুৱৈ শিকাৰো যিসকলে আজি প্ৰায় এবছৰ ধৰি নিৰীদ্ৰজিত চেতিয়াৰ ওচৰত প্ৰশিক্ষণ লৈ আছে আপোনালোক কেনেকুৱা অনুভৱ হৈছে তোমালোকৰ হয় ডিব্ৰুগড় জিলা শাখা এটা পিছপৰা অঞ্চল ৰহমৰীয়া অঞ্চলত চেংধৰা নামৰ এই ঠাইত কেইজনমান মহান লোকৰ সহযোগত এই এই অঞ্চলৰে ইন্দ্ৰজিত চেতিয়া আমাৰ যিজন কোচাৰ সেই সেই কোচাৰ আমাৰ এইজন কোচাৰে এই কোচিং চেণ্টাৰটো চলাই যাওঁতে বহুতো কষ্ট বহুতো কষ্ট তুলিছিল সেই কষ্টবোৰ চেৰাই কিনে এতিয়া আমাক বহুতো খেলৰ যোনবোৰ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আমাক শিকাইছে সেইবাবে আমি তেওঁৰ ওচৰত চিৰ কৃতজ্ঞ হ'লোঁ কেনেকুৱা আন এগৰাকী কণমানি আছে কেনেকুৱা অনুভৱ হয় এগৰাকী প্ৰশিক্ষকে প্ৰায় এবছৰ ধৰি তোমালোকে শিকাই আছে কেনেকুৱা লাগে ভাল লাগে ভাল লাগে আৰু ভৱিষ্যতে ভাল খেলুৱৈ হোৱাৰ আশা আছেনে মনত আছে আৰু কি কৰিবা ইন্দ্ৰজিত চেতিয়াৰ ওচৰত তোমালোকে প্ৰশিক্ষণ ল'লে আশা কৰা নাই যে এগৰাকী ভাল খেলুৱৈত পৰিণত হ'বা হ'ম আপোনালোকে শুনিলে কিদৰে আমাৰ খেলুৱৈসকলে যিসকলে ইয়াত শিকি আছে সেইসকলৰ মনোভাৱ শুনিলে কিদৰে তেওঁলোকে আগবাঢ়ি যোৱাত ইন্দ্ৰজিত চেতিয়া অনুপ্ৰেৰণা যোগাই আছে আমাৰ মাজত তেখেতক ইন্দ্ৰজিত চেটীয়াক প্ৰেৰণা যোগোৱা এনেগৰাকী ব্যক্তি বাণীকান্ত বৰুৱাদেৱ আছে আমি তেখেতৰ পৰা চমকৈ যাম কিয়নক আপোনালোকৰ এই প্ৰথম যিটো আৰম্ভ কৰিবলৈ আছে তাত আপুনিও জড়িত আছিলে প্ৰথমে কেনেকুৱা দুৱাখৰ ক'ব আমি আচলতে আমাৰ জিলাভিত্তিক যেতিয়া ৰমিয়া অঞ্চলৰ এজন মানে প্লেয়াৰ আছে তেখেতৰ পৰা আমি যথেষ্ট আশা কৰিব পাৰোঁ সেয়ে আমি ইন্দ্ৰজিত চেতিয়াৰ লগত মই বহুতবাৰ আলোচনা কৰিছিলোঁ যে মানে আমাৰ স্থানীয় যিখিনি ৰমীয়া অঞ্চলৰ ল'ৰা সৰু সৰু আণ্ডাৰ থাৰ্টিন আণ্ডাৰ ফিফটিন আণ্ডাৰ ছেভেণ্টিন তেওঁলোকক যাতে সঠিকমতে সঠিকমতে প্ৰশিক্ষণ দিব পৰা যায় বা আমাৰ ৰমীয়া অঞ্চলৰ যাতে ফুটবলৰ এটা দল ওলাই যায় বিভিন্ন জেগাত খেলিবৰ কাৰণে সেইটো কাৰণে আমাৰ এটা বৰ গৌৰৱৰ কথা হ'ব সেয়ে আমি যেতিয়া নেকি ওচৰতে এজন আমাৰ সুদক্ষ যেতিয়া প্ৰশিক্ষণপ্ৰাপ্ত খেলুৱৈ আছে তেখেতৰ পৰা আমি যথেষ্ট আশা কৰি আমি তেখেত মই তেখেতৰ বহুতবাৰ আলোচনা কৰিছিলোঁ যে অন্ততঃ আমি এই ৰমীয়া অঞ্চলৰ পৰা এটা ফুটবল দল গঠন কৰোঁ তেখেতে প্ৰথমে কৈছিল যে অন্ততঃ আমাৰ বিছজনমান ল'ৰা লাগিব আমি ভাবিছিলোঁ বিজল নোলোৱা নোলোৱাবও পাৰে কিন্তু পিছৰ পৰ্যায়ত আমি যেতিয়া খেলখন আৰম্ভ কৰিলোঁ তেতিয়া দেখিছোঁ আমাৰ অন্ততঃ আঁশিৰ ওপৰত ল'ৰা হ'ল ল'ৰা হোৱাৰ কাৰণে আমাৰো এটা উৎসাহ বাঢ়িছে আৰু তেখেতৰ যিটো উদ্যমেৰে যিটো সাৰকে খেল খেলাব লৈছে আৰু সদায় তেখেতে যিখিনি কষ্ট কৰে সঁচাকৈ আমি ৰমীয়াবাসী এটা বহুত গৌৰৱান্বিত হৈছোঁ লগতে আমি তেখেতক এটাই ভাল লাগে তেখেতে বিনা পৰি পৰিশ্ৰমেৰে আৰু বিনা পাৰিশ্ৰমিকেৰে তেখেতে যিখিনি প্ৰশিক্ষণপ্ৰাপ্ত কৰিলে সঁচাকৈ আমি ৰমীয়া অঞ্চলৰ কাৰণে এটা বৰ ধন্যবাদ প্ৰাপ্ত হৈছোঁ ধন্যবাদ জনাইছোঁ এয়া আছিলে আজি আমি ৰহমৰীয়াত আছিলোঁ য'ত নেকি এগৰাকী অসমৰ প্ৰখ্যাত খেলুৱৈ বুলিয়ে ক'ব লাগিব ইন্দ্ৰজিত চেতিয়া বৰ্তমান অভিভক্তা ডিব্ৰুগড় জিলাৰ এজন সুদক্ষ খেল পৰিচালক তেখেতৰ নেতৃত্বত প্ৰায় শতাধিক কণ কণ শিশুৱে খেলুৱৈ প্ৰায় এবছৰ ধৰি তেওঁলোক প্ৰশিক্ষণ লৈ আছে আৰু তেওঁলোকৰ আশা তেওঁলোকে ইন্দ্ৰজিত চেতিয়াৰ তেওঁলোকক লৈ যাব অসমৰ এগৰাকী সফল খেলুৱৈৰূপে পৰিগণিত কৰিব এয়া তেওঁলোকৰ আশা ৰহমৰীয়াৰ পৰা কেমেৰা পাৰ্চন বিশালৰ সৈতে মই প্ৰশান্ত কোঁৱৰ দ্য নৰ্থ ইষ্ট ভইচ